Hello everyone and welcome back to Math Bolt Master. To aji ami arambo korim lecture number 37. Topic to naam hoise inverse trigonometric function. Extremely important topic hoy, olop confusing hobo pare starting but jiman practice korim clear hoi jabo. Thik ase tenole arambo koru eta right angle triangle lere. Suppose ami eta right angle triangle loisu A B C. B hoise angle measure to 90 degree ta mane angle B te banaisa right angle aru angle C to ami denote korim theta re. এতিয়া এই যেহেতু এটো রাইট এঙ্গেল ট্রায়াঙ্গেল হৈ যায় ইয়াতে AC টো হৈ যাব হাইপোটেনিউজ AB টো হৈ যাব আমাৰ পারপেন্ডিকুলার আৰু BC টো হৈ গল আমাৰ বেস নাও এতিয়া যদি লেটস সে আমি পারপেন্ডিকুলার হাইট বেস এই তিনটাৰে যেনিবা ইনফরমেশন আমাৰ তাত এভেইলেবল আছে তো মই কি কৰিব পাৰো মই কম যে perpendicular divided by যদি hypotenuse কৰি দিও তনে perpendicular value to লও আৰু divided by hypotenuse কৰি দিও তেনে হলে এই ৰেশিও টোকে কোৱা হয় sin theta ঠিক আছে sin theta বুলি ক'বলে তো এই ইনফরমেশন তো perpendicular আৰু hypotenuse ইনফরমেশনৰে আমি উলিয়ালো sin theta বাট ইয়াতে থিটাৰ ভ্যালু তো আমি উলিয়াব পাৰা নাই তো এতিয়া মই তাকে কৈছো যে ইনভার্স ট্রিগোনোমেট্রিক ইউজ কৰি পেলাই আমি একচুয়ালি এই থিটাৰ ভ্যালু তো উলিয়াব পাৰো তো তাৰ মানে আমাৰ তাৰ P over H এই ভ্যালুটো তো আমি গমেই পাইছো তো এই P over H or ভ্যালুটোৰ যদি আমি sin inverse লৈ লও তেনে হলে আমি পাই যাও থিটা তো এই থিটাৰ ইনফরমেশন তো আমাৰ উলাই যায় আৰু এটোকে কোৱা হয় এটা ইনভার্স ট্রিগোনোমেট্রিক ফাংশন ঠিক আছে তো জেনাৰেলি এতিয়া এটা বস্তু কনফিউজ নহবা যেতিয়া আমি লিখো 2 to the power of 2 ৰাইট এটো তো হৈ যায় ইকুয়ালস টু 4 2 to the power of -2 যদি লিখো এটো কি হৈ যায় 1 divided by 2 square right মই তো শিকাইছিলো এটো law of exponents তো আমাৰ গুটি পাৱাৰ তো যদি ডিনোমিনেটৰ আহি যায় +2 হৈ গল তো এটো হৈ যাব 1 divided by 4 in other words আমাৰ তাত যদি আছে a to the power -1 তো এটো হয় 1 over a or simply put আমাৰ তাত যদি a আছে এটোক আমি 1 divided by a inverse ক'ব পাৰো তো ইয়াতে a inverse এটো হৈছে ইয়াৰ reciprocal but ইয়াতে sin inverse or meaning এটো নহয় এটো মানে এটো নহয় কি আমি 1 divided by sin কৰি আছো ঠিক আছে এই মিস্টেকটো নকৰিব ইয়াৰ মিনিং টু কমপ্লিটলি ডিফারেন্ট এটো আমি sin inverse যেতিয়া লিখাও তো এটো কম ইয়াতে inverse sin function ঠিক আছে তো জেনাৰেলি আমাৰ কেনেকা থাকে ফাংশনটো আমাৰ ফাংশনটো আছে যেনিবা y equals to sin theta আছে ঠিক আছে y equals to sin theta আছে তো আমি কি কৰিম both side sin inverse to লগাই দিম তো এফালে হ'ব sin inverse y আৰু এফালে হ'ব আমাৰ sin inverse আৰু আছে আমাৰ ইয়াতে sin theta তো আমি কিছুমান প্ৰপাৰ্টি শিকিম sin inverse আৰু sin theta যদি থাকে এই sin inverse আৰু sin ইহত দুটা এফেক্টটো নালিফাই কৰি দিয়ে নালিফাই কৰাৰ পিছত আমাৰ তাত থাকি যায় অকল theta তো তাৰ মানে y equals to যদি sin theta হয় তেনে হলে theta equals to sin inverse y হয় এটোকে কোৱা হয় inverse function ঠিক আছে ঠিক তেনেকৈ আমাৰ তাত যদি cosine থাকে তো আমি cosine or inverse to hobo cosine inverse x tangent jodi thake amar tangent inverse x hobo secant or karone secant inverse x cosecant or karone cosecant inverse x aru eta thaki gol hetu gol amar cot to cot or karone amar hobo cot inverse x to guti sota trigonometric function or nijor corresponding inverse function eto thake to sin or sanega sin inverse to cos or cos inverse thik ase to etui hoise amar inverse trigonometric function property number 1 তো ফার্স্ট প্রপার্টি এটুই আছে যে sin inverse লইছো কাৰ sin theta যদি sin inverse তো লও তেনে হলে ইয়াৰ ভ্যালুটো হৈ যায় theta তো ইয়াতে দেখা গৈছে sin inverse আৰু sin ৰ যোনটো এফেক্ট টো হৈছে তো নালিফাই হৈ গৈছে তো ঠিক তেনেকৈ cosine inverse of cosine theta যদি লও এটো ইকুয়ালস টু theta হৈ যায় তো বাকিখিনি একে হৈ যায় এতিয়া ইচ কেছত কিন্তু theta ৰ ভ্যালু ডিপেন্ড কৰিব দা পার্টিকুলার ইন্টারভ্যালত যেনেকুৱা আমি প্ৰথমটো যদি চাও sin inverse of sin theta তো এই যোনটো theta ভ্যালুটো হৈছে তো ইয়াতে কি কৈছে -pi/2, pi/2 তো এটোৰ মিনিং টু এটোই হৈছে যে থিটা belongs to যদি আমি লিখো -pi/2 এটা কাম কৰো ডিগ্ৰীত লিখিলো বুজি পাবলৈ ইজি হ'ব -90 ডিগ্ৰী, 90 ডিগ্ৰী তো ইয়াৰ মিনিং টু ইন্টাৰভেলৰ মিনিং টু এটোই হৈছে তাৰ মানে থিটাৰ যোনটো ভ্যালু হ'ব থিটাৰ ভ্যালুটো -90 ডিগ্ৰীত কৈ ডাঙৰ হ'ব ইকুৱেল হ'ব পাৰে তো যেতিয়া আমি স্কয়াৰ ব্ৰেকেট ইউজ কৰা মানে আমি ইকুৱেল ক'ব পাৰো আৰু যোনটো থিটাৰ ভ্যালু ম্যাক্সিমাম ভ্যালু হ'ব তাৰ মানে ম্যাক্সিমাম ভ্যালু হ'ব +90 ডিগ্ৰী ইন আদাৰ ওয়াৰ্ডস থিটাৰ ভ্যালু 90 ডিগ্ৰীত কৈ সৰু হ'ব বাট ইয়াতে যেহেতু আমি স্কয়াৰ ব্ৰেকেট ইউজ কৰিছো তো 90 ডিগ্ৰী এটো ইকুৱেল হ'ব লাগিব তো থিটাৰ ভ্যালু
মাইনাছ 90 ডিগ্ৰী হ'ব পাৰে একদম লোৱেষ্ট ভেলু আৰু একদম হাইয়েষ্ট ভেলু হ'ব পাৰে পজিটিভ 90 ডিগ্ৰী তেতিয়াৰ কেছতহে আমাৰ সাইন মাইনাছ থিটা সাইন ইনভাৰ্স সাইন থিটা যোনটো হ'ব সেইটোৰ ভেলু ইকুৱেলছ টু থিটা হ'ব ফৰ এক্সাম্পল যদি আমি লৈ আছোঁ সাইন ইনভাৰ্স অফ সাইন থিটা ইয়াতে লেটছে আমাৰ থিটা হৈছে 45 ডিগ্ৰী দেন ইন দ্যাট কেছ এই ভ্যালুটো হৈ যাব ইকুৱেলছ টু এই থিটা এংগলটো এই থিটা হৈ গৈছে আমাৰ 45 ডিগ্ৰী আৰু ক্লিয়াৰলি 45 ডিগ্ৰীটো কি হৈছে 45 ডিগ্ৰী হৈছে মাইনাছ 90 ডিগ্ৰীতকৈ ডাঙৰ প্ৰব্লেম নাই আৰু প্লাছ 90 ডিগ্ৰীতকৈ সৰু তো আমাৰ ৰেঞ্জৰ ভিতৰতে আছে ৰাইট ইণ্টাৰভেলৰ ভিতৰতে আছে তো তেনেহ'লে সাইন ইনভাৰ্স সাইন 45 ডিগ্ৰী ইকুৱেলছ টু 45 হৈ যায় হাউএভাৰ যদি আমি সাইন ইনভাৰ্স অফ সাইন লেটছে 90 ডিগ্ৰীতকৈ বেছি লৈ লওঁ লেটছে আমি লৈ ল'লোঁ 120 ডিগ্ৰী তেনেহ'লে এইটো ভ্যালু ইকুৱেলছ টু কি হ'ব তো এইটো ভ্যালু ইকুৱেলছ টু 120 ডিগ্ৰী বুলি আমি ক'ব নোৱাৰোঁ কেনট বি ইকুৱেলছ টু 120 বিকজ 120 ভ্যালু ক্লিয়াৰলি দেখাই গৈছে এইটো 90 ডিগ্ৰীতকৈ ডাঙৰ হয় তো এনেকুৱা কেছত আমি কি কৰিব লাগিব সাইন 120 টোক আকৌ সৰু বনাব লাগিব ঠিক আছে তো আমি জানো সাইন 120 লিখো বা সাইন 180 ডিগ্ৰী minus 60 degree লিখো কথাটোতো একই হৈ যায় বাট এতিয়া কি হ'ব এটো সিম্পল হৈ যাব sin 180 minus 60 মানে কি এটো হৈছে ইকুৱেলছ টু sin 60 degree in other words আমি এটো কৈছো যে sin 120 লোৱা বা sin 60 লোৱা ভ্যালুটো মিনিং এক্স্যাক্টলি সেম হয় তো এতিয়া আমাৰ এই এক্সপ্ৰেছনটো কি হৈ যাব sin inverse previously আসলে sin 120 degree but এবাৰ আমি কি লিখিম sin 60 degree তো এটো ভ্যালু হ'ব ইকুৱেলছ টু 60 degree because clearly 60 degree ভ্যালুটো যোনটো হৈছে 90 degree তকৈ সৰু আছে তো এটো এটা acceptable value হ'ব but sin inverse of sin 120 কৰিবলৈ যদি ডাইৰেক্টলি 120 লিখি দিও এটো প্ৰবলেম হৈ যাব because 120 ভ্যালু 90 degree তকৈ বেছি হৈ যাব ঠিক তেনেকৈ বাকিবোৰৰ কেছটো হ'ব আমি tan inverse of tan theta যদি উলাও whatever be the angle of theta এই থিটাটো চাব লাগিব যে -pi/2 আৰু pi/2 ভিতৰতে হ'ব লাগিব ইয়াতে এটা কথা আছে ব্ৰেকেটৰ মিনিংটো আৰু অলপ ভালকৈ বুজি লওঁ so let's say মই sin inverse ৰ কেছটো লৈছো তো sin inverse of sin 90 degree এই sin 90 degree যদি লওঁ তো এটো হ'ব ইকুৱেলছ টু 90 degree because directly আমি এই থিটা ভ্যালুটো 90 লৈছো because ইয়াতে আমি কি ইউজ ক্লোজড ইন্টাৰভেল ইউজ কৰিছিলো স্কয়াৰ ব্ৰেকেট মানে ক্লোজ ইন্টাৰভেল তাতে -90 ডিগ্ৰী আৰু +90 ডিগ্ৰী এই এন্ডৰ ভ্যালু কিটাও ইনক্লুডেড থাকে বাট আমি যদি টেনজেন্ট ইনভাৰ্স অফ টেনজেন্ট 90 ডিগ্ৰী লওঁ তেনেহলে আমি এটো ক'ব নোৱাৰো যে this is not equals to 90 degree ঠিক আছে এটো নহব because ইয়াতে আমি ফাৰ্স্ট ব্ৰেকেটটো ইউজ কৰিছো এই থিটা যেতিয়া কওঁ যে থিটা belongs to -90 degree, 90 degree ইয়াৰ মিনিংটো এটো হৈছে যে থিটাৰ ভ্যালু যোনটো হ'ব -90 ডিগ্ৰীতকৈ ডাঙৰ হ'ব আৰু +90 ডিগ্ৰীতকৈ সৰু হ'ব বাট আমি -90 আৰু +90 এই ভ্যালু দুটা কিন্তু আমি একচেপ্ট নকৰো তো আমি -90 ডিগ্ৰীতকৈ ডাঙৰ ভ্যালুটো ল'ব লাগিব আৰু 90 ডিগ্ৰীতকৈ সৰু ভ্যালু ল'ব লাগিব তাৰ মানে লেটস সে 89.95 ডিগ্ৰী এটো ফাইন এটো ভ্যালু আমি ল'ব পাৰো থিটা ভ্যালু ঠিক আছে ঠিক যেনেকা -90 ডিগ্ৰীতকৈ ডাঙৰ ভ্যালু কি হ'ব মাইনাস আমাৰ হৈ যাব 89 হৈ যাব 89.9 -89.9 যদি লওঁ এটো একচেপ্টেবল হয় because এটো -90 ডিগ্ৰীতকৈ ডাঙৰ হয় বাট এক্সাক্ট 90 ডিগ্ৰী আমি ভ্যালুটো ল'ব নোৱাৰো তো এটো বস্তু আমি অলপ চাব লাগিব সেইকাৰণে মই ইয়াতে থিটাৰ ৰেঞ্জটো দি থৈছো তাৰ মানে থিটা যেতিয়া আমি সলভ কৰিম তো এটো চাব লাগিব কি থিটাৰ ভ্যালু এই ৰেঞ্জৰ ভিতৰত আছে নে নাই তো এটো ট্ৰু হ'ব ফৰ ইচ এণ্ড এভৰি কেছ ঠিক আছে এটো হৈ গ'ল আমাৰ প্ৰপাৰ্টি নম্বৰ 1 এতিয়া আমি যাওঁ সেকেন্ড প্ৰপাৰ্টিটো লৈ এবাৰ আহি যাওঁ প্ৰপাৰ্টি নম্বৰ 2 লৈ প্ৰপাৰ্টি 2 আৰু প্ৰপাৰ্টি 1 ৰ মাজত এটা big difference আছে property 1 ত আমি কি কৰিছিলো sin inverse লৈছিলো sin inverse কাৰ লৈছো sin theta আমি inverse sin টো লৈছো ঠিক আছে বাট এবাৰ আমি কি কৰিছো আমাৰ তাত অলৰেডি দিয়া আছে sin inverse x ঠিক আছে এটা inverse function অলৰেডি প্ৰেজেন্ট আছে এই inverse functionৰ sin টো লৈছো আমি ঠিক আছে তো এইটো হৈছে আমাৰ property number 2 similarly আমাৰ তাত প্ৰথমতে সাপোজ দিয়া আছে cotangent inverse x তো মানে cot inverse x টো দিয়া আছে এটো পোৱাৰ পিছত আমি কি কৰিম তাৰ পিছত আমি তাৰ cotangent ল'ম তো ইচ কেছত কি হৈ যাব sin inverse of sin theta এটোটো আমি প্ৰথমৰ মতে হৈছে theta but property number 2 মতে sin inverse x এটো হৈ যাব x তো cot inverse x এটো হৈ যাব x ঠিক আছে অলপ সিমিলাৰ হয় property 1 property দেখাত সিমিলাৰ হয় but
ইহঁতৰ যোনটো অপাৰেশ্যন হয় অপাৰেশ্যনটো বহুতে ডিফাৰেণ্ট হয় বিকজ আমি সদায় চাইনৰ লগত এটা এংগল লিখোঁ ঠিক আছে আৰু যদি ইনভাৰ্চটো লিখোঁ চাইন ইনভাৰ্চ ইয়াতে কেতিয়াও এংগলটো নিলিখিব ইয়াতে এংগল যদি লিখা এইটো মিনিংলেছ হৈ যায় কনচেপ্টটো তো জেনেৰেলি ইয়াতে কি হ'ব চাইন ইনভাৰ্চ আমি এটা ভেলিউ লিখোঁ যোনটো হ'ব আমাৰ এক্স এইটো এটা এই ৰেচিঅ'ৰ ভেলু হয় চাইন থিটাৰ যোনটো ছাইডৰ ৰেচিঅ'কেইটা হৈ গ'ল পাৰপেণ্ডিকুলাৰ ডিভাইডেড বাই হাইপটেনিউজ সেইটোৱে হৈ যায় আমাৰ ইয়াতে এক্স ঠিক আছে তো এইটো হৈ গ'ল আমাৰ প্ৰপাৰ্টি নম্বৰটো চাইন ইনভাৰ্চ এক্স হৈ যাব এক্স cosine inverse x equals to x tangent of tangent inverse x equals to x cosecant of cosecant inverse x etu is equals to x tar pisot secant of secant inverse x equals to x and finally cot of cot inverse x etu is equals to x aru yate x or value bo di ase to prothom to jodi saw sin inverse x equals to x yate di ase je for all x ta mane x or values into hobo এটো হ'ব -1 তকৈ ডাঙৰ আৰু +1 তকৈ সৰু আৰু -1 আৰু +1 আমি এইকেইটা ভ্যালুজো ইউজ কৰিব পাৰিম তাৰমানে x -1 আৰু x +1 এইকেইটা ভ্যালু হৈছে আমাৰ ওকে এইকেইটা আমি ইউজ কৰিব পাৰো ঠিক আছে তো সিমিলাৰলি আমাৰ cos ইনভাৰ্স x আৰু ইয়াৰ দিয়া আছে x ৰ যোনটো ভ্যালু হ'ব এটো -1 আৰু 1 ৰ ভিতৰতে থাকিব tangent inverse x যদি কৰো ইয়াতে কি দিছে ইয়াতে দিছে x belonging to r তা মানে x ৰ ভ্যালু যি কোনো লব পাৰে যি কোনো x ৰ ভ্যালু হ'ব পাৰে ইয়াতে এনি ৰিয়েল নম্বৰ হ'ব পাৰে তো ইয়াতে কোনো প্ৰবলেম নাই cosecant আৰু secant ইনভাৰ্সত অলপ কেয়াৰফুল থাকিব লাগিব ইয়াতে কৈছে -infinity to -1 এটো প্ৰথমতে বুজিলো তেতিয়া আমাৰ বাকি সেকেন্ডটো একই হয় secant inverse x ৰ তো ইয়াতে -infinity to -1 তা মানে আমি যদি লাইন নম্বৰত চাও তো আমাৰ এটো লাইন নম্বৰ হৈ গল মাজত থাকিলে 0 লেফট হ্যান্ড সাইডে থাকিলে গুটি নেগেটিভ নম্বৰবোৰ যেনেকৈ এটা -1 -2 এটো গৈ থাকিব একেবাৰে -infinity লৈ 0 ৰাইট সাইডে থাকিব +1 +2 আৰু এটো কন্টিনিউ হৈ থাকিব অল দা ওয়ে আপ টু +infinity আমাক কৈছে -infinity পৰা -1 লৈকে তো -infinity পৰা আমি আহিম -1 লৈকে ঠিক আছে ইয়াতে আহিলো এতিয়া -1 ভ্যালুটো যোনটো আছে এটো আমি স্কয়াৰ ব্ৰেকেটেৰ ইউজ কৰিছো তা মানে এই ভ্যালুটো আমি সিলেক্ট কৰিম তো সিলেক্ট কৰিলে আমি কি কৰিম ইয়াতে ডট এটা দিম নেক্সট আমাৰ আছে 1 to infinity তো আমি 1 ৰ পৰা যাম একেবাৰে ইনফিনিটি লৈকে তো এটোৱে হৈছে আমাৰ তা মানে x ৰ ভ্যালু এইখিনিৰ পৰা -infinity ৰ পৰা -1 লৈকে ল'ব লাগিব আৰু 1 ৰ পৰা +infinity লৈকে তাৰে মাজত যদি ল আমি যদি এইখিনিত ল ইয়াৰ ভ্যালুটো তেনে হলে হেতু একসেপ্টেবল নহব এটো একসেপ্টেবল ৰেঞ্জৰ বাহিৰত থাকিব তো এটো অলপ কেয়াৰফুল থাকিব যেতিয়া আমি নিউমেৰিকেল কৰিম এখিনি বস্তু ক্লিয়াৰ হৈ যাব এতিয়া আমি যাও থাৰ্ড প্ৰপাৰ্টিটো লৈ প্ৰপাৰ্টি নম্বৰ 3 এবাৰ প্ৰপাৰ্টি নম্বৰ 3 আমাৰ আহি যাব sin inverse -x তো sin inverse -x যদি থাকে তেনে হলে এই মাইনাস সাইনটো বাহিৰলৈ ওলাই আহিব আমি লিখিম -sin inverse x but cosine inverse -x যদি থাকে তেনে হলে আমি পাম pi minus cosine inverse of x ইয়াতে অলপ ডিফাৰেন্ট হয় তো আমি এটা কাম কৰিম ফাৰ্স্ট টু আৰু সেকেন্ড টু কেনেকা আহিছে হেতু আমি এটো চেক কৰিম তো লেটস সে আমি এজিউম কৰি লও let sin inverse of negative x sin inverse negative x এটো ভ্যালু হৈছে ইকুৱেলস টু y এটো আমি নিজৰ পৰা এজিউম কৰি লৈছো এতিয়া আমি property number 2 to লগাম তো এবাৰ আমি এই sin inverse টো গুছাব বিচাৰিছো জানিবা তো আমি কি কৰিম both side sin লগাই দিম sin of sin inverse negative x ঠিক আছে তো লেফট হ্যান্ড সাইডে যদি লগাইছো রাইট হ্যান্ড সাইডও আমি লগাব লাগিব sin y এতিয়া sin inverse ভিতৰ যে থাকো sin inverse এটো কি হ'ব -x তেনে হলে আমি -x equals to পালো sin y ঠিক আছে তো এতিয়া x equals to হৈ গল negative sin y but আমি জানো sin টো হৈছে এটা odd function হোৱাৰ মিনিং টো কি হ'ল a minus sin y নিলিখি পেলাই আমি sin minus y লিখো আমি ইয়াতে কৈ দিম since sin negative y equals to minus sin y এটো odd function হোৱাৰ কাৰণে এটো ইয়াৰ এটা property হ'ল ঠিক আছে তো আমি পালো x equals to sin minus y এতিয়া আকৌ আমি কি কৰিম এবাৰ ইনভাৰ্স টো লৈ লম দুই সাইডে তো আকৌ এবাৰ ইনভাৰ্স ললে এবাৰ পাম আমি এফালে পাম sin inverse x আৰু এফালে পাম sin inverse sin minus y তো এবাৰ আমি কি কৰিম প্ৰপাৰ্টি নম্বৰ 1 টো যদি ইউজ কৰো তেনে হলে আমাৰ ৰাইট হ্যান্ড সাইডত sin inverse আৰু sin এটো নালিফা হৈ যাব তো থাকিল এতিয়া sin inverse x equals to
minus y. But আমি y কি লৈছিলো? Y টো আমি নিজৰ পৰা assume কৰিছো sin inverse negative x. তো এতিয়া আমি লিখিম sin inverse x equals to negative. আৰু y জায়গাত আমি লিখি দিম sin inverse negative x. এটা কাম কৰো এই মাইনাসটো আমি left hand side লৈ আহিম তো দুই সাইডে যদি আমি মাইনাসৰে মাল্টিপ্লাই কৰি দিও আমি পাম minus sin inverse x equals to sin inverse negative x. তো আমি ইয়াতে ক'ব পাৰিম thus the sin inverse negative x যদি লওঁ তেনেহলে এটো equals to হৈ যাব minus sin inverse x. ঠিক আছে? তো আমি ইয়াতে দেখুৱালো যে sin inverse of negative x যদি থাকে এটো হৈ যায় minus sin inverse x. এতিয়া আমি cosৰ লগত চাওঁ. So এতিয়া আমি আৰম্ভ কৰিম let cosine inverse negative x. ঠিক আছে? Cosine inverse of negative x. তো এটো আমি equals to theta লৈ লওঁ. ঠিক আছে? এতিয়া cosine inverse of negative x equals to theta আছে আমি both sides cosine লগাই দিম। তো ইয়াতে okay property number 2 use কৰি আছো। So cosine inverse cos of cos inverse x. ঠিক আছে? এফালে লাগি আছে equals to cosine theta. তো আমি ক'ব লাগিব যে আমি কি property use কৰিছো using property number 2. ঠিক আছে? এটা cos inverse negative x তো ইয়াতে কি হ'ব cos আৰু cos inverse nullify হৈ গল থাকি গল আমাৰ minus x আৰু ইফালে থাকি গল equals to cosine theta. তো আমি কি কৰিম both sides negative 1 এৰে multiply কৰি দিম তো আমি পাম x equals to negative cosine theta. এতিয়া cosine theta হৈছে এটা even function. তো even function হোৱাৰ কাৰণে এই negative sign টোক আমি এতিয়া cosৰ ভিতৰত লৈ যাব নোৱাৰো but আমি কিন্তু এটা বস্তু লিখিব পাৰো আমি যদি লিখো cosine pi minus theta কাৰণ cosine pi minus theta হৈছে minus cos theta. তো আমি লিখিম since cosine of pi minus theta এটো হৈছে equals to negative cos theta. ঠিক আছে? তো x equals to cos pi minus theta আমি পাই গলো তো এটো negative cos theta জায়গাত আমি substitute কৰিলো। এতিয়া আমি কি কৰিম both sides আকৌ এবাৰ inverse cosine লগাম তাৰ মানে এবাৰ property number 1 use কৰিম। তো cosine inverse লগাই দিলো x এটো left hand side হল আৰু right hand side হ'ব cosine inverse of cosine pi minus theta. তো ইয়াতে আমি ক'ব লাগিব কি property use কৰিছিলো using property number 1. property number 1 হলে তো cosine inverse x তো থাকি যাব cosine inverse x হিচাপে equals to so cosine inverse of cosine pi minus theta এটো হৈ গল আমাৰ pi minus theta. ঠিক আছে? but theta to actually আমি নিজৰ পৰা লৈছো theta কি হয় theta লৈছো cosine inverse of negative x substitute কৰি দিও তো এটো হ'ব pi minus cosine inverse of negative x আৰু এফালে থাকি গল আমাৰ cosine inverse x অলপ rearrange কৰিব লাগিব terms to minus cosine inverse negative x এটো আমি left hand side লৈ আও তো পজিটিভ হৈ যাব positive cosine inverse negative x equals to pi minus তো এই cosine inverse x তো এফালে গুচি যাব right hand side তো হ'ব cosine inverse x. তো আমি শো কৰিলো যে cosine inverse negative x যদি থাকে তো আমি পাম pi minus cosine inverse of x. তো ইয়াতে তো x ৰ ৰেঞ্জ তো দিয়া আছে x ৰ ভ্যালু জন্তু হ'ব -1 আৰু 1 ৰ ভিতৰতে থাকিব লাগিব। তো এইটোৱে হৈছে আমাৰ property number 3. তো ঠিক তেনেকৈ আমাৰ বাকি কিটাও আছে তো বাকি কিটা মই প্ৰুফ নকৰো বা ইয়াতে ডাইৰেক্টলি ষ্ট্ৰিট কৰি দিও যে tangent inverse of -x যদি থাকে তেনে simply minus to ওলাই আহিব তো আমি পাম tangent minus tangent inverse x. cosecant inverse minus x থাকিলে minus sign to ওলাই আহিব minus cosecant inverse x. secant inverse minus x আৰু cotangent inverse minus x এই দুটা কেছত কি হ'ব pi minus secant inverse x হ'ব second অটো pi minus cotangent inverse x. তো এটোই হৈ গল আমাৰ property number 3. এতিয়া আমি যাও next property লৈ যোনটো হৈছে property number 4. তো এবাৰ আহি যাও আমি property number 4 লৈ property number 4 যেনেকৈ আমাৰ আছিল normal trigonometric functionত sin x equals to 1 over cosecant x. আমি কৈছো যে sin x আৰু cosecant দুটা reciprocal হয়। এবাৰ আকৌ কি হয় sin inverse 1 divided by x যদি থাকে হেতু হৈ যায় equals to cosecant inverse of x. ঠিক তেনেকৈ cosine inverse 1 over x যদি থাকে তেনেহলে আমি এটো লিখিম equals to secant inverse x আৰু tangent inverse 1 over x এটো তাকো actually দুটা ভ্যালু থাকে যদি x ৰ ভ্যালু 0 তকৈ ডাঙৰ হয় তাৰ মানে পজিটিভ হয় ইয়াতে আমি পজিটিভৰ কথা কৈ আছো x যদি পজিটিভ হয় তেনেহলে tangent inverse 1 over x ৰ ভ্যালু হ'ব cot inverse x but যদি x ৰ ভ্যালু 0 তকৈ সৰু হয় তাৰ মানে নেগেটিভ ভ্যালু খিনি যদি হয় তেতিয়া আমি কম minus pi plus cot inverse x তো 10 তো অলপ মনত ৰাখিব লাগে বাকি sin inverse
1 over x আৰু cosine inverse x বহুত straight forward হয় তো এটা কাম কৰো আমি এটো proof কৰিবলৈ চেষ্টা কৰো তো প্ৰথমতে আমি sin inverse 1 over x equals to cosec inverse x এটো দেখুৱাবলৈ চেষ্টা কৰিম এটো কাৰণে আমি কি কৰিম sin inverse 1 over x তো আমি assume কৰিম যে let's sin inverse 1 over x equals to theta তো এটো থিটা ইকুয়াল হৈ গল তো এতিয়া আমি কি কৰিম both side sin লৈ লম sin ললে কি হ'ব left hand side থাকি যাব 1 over x but right hand side আহি যাব এতিয়া sin theta ঠিক আছে মই এটা স্টেপ স্কিপ কৰি দিলো তো এটো বুজিটো পাইছে 1 over x equals to sin theta এতিয়া আমি কি কৰিম reciprocal টো লৈ লম both sides তো 1 divided by x ৰ reciprocal ললে x হ'ব এটা left hand side যদি লৈছো right hand side টো reciprocal ল'ব লাগিব তো right hand side হৈ যাব 1 over sin theta but আমি জানো 1 over sin theta হৈছে cosecant theta যোনটোক আমি short formত CSC বুলি কওঁ cosec theta ঠিক আছে তো এতিয়া ইয়াৰ পৰা আকৌ আমি থিটা টো ল'ব লাগিব তো আমি কি কৰিম both sides cosecant inverse টো লৈ তো cosecant inverse of x equals to cosecant inverse of cosecant of theta তো first property টো যদি লগাই দিও তেনে হলে cosecant inverse cosec theta তো এটো simply হৈ যাব theta তো এটোই হৈ গল আমাৰ cosecant inverse x or value equals to theta but theta আমি কি লৈছিলো theta লৈছো sin inverse 1 over x তো এই theta জায়গাত আমি ৰিপ্লেস কৰি দিম sin inverse 1 over x এৰে তো তেনে হলে আমি পাই গলো so cosec inverse x equals to sin inverse 1 over x ঠিক আছে তেনে হলে cosec inverse 1 divided by x যদি থাকে তেনে হলে এটো কি হৈ যাব তো এই সেম প্ৰসিডিউৰটো ইউজ কৰি পেলাই চেক কৰি লবা যে cosec inverse 1 over x যদি লও তেনে হলে এটো হৈ যাব equals to sin inverse x ৰ ঠিক আছে ওকে এতিয়া আমি যাও নেক্সট প্ৰপাৰ্টি লৈ property number 5 এটো এটা বহুত important property হয় এটো ইয়াৰ মই proof টো নিদিও directly টো মনত ৰাখিলে হল sin inverse x plus cosine inverse x ইহতৰ sum টো হয় pi divided by 2 radians similarly tangent inverse x plus cotangent inverse x equals to pi over 2 আৰু secant inverse x plus cosecant inverse x ইয়াৰো হৈছে equals to pi over 2 খুবই important property হয় যেটা আমি numerical কৰিম তো এটো তেতিয়া আমি ইউজ কৰিম ঠিক আছে এতিয়া আমি যাও 6th number property টো লৈ property number 6 তো tangent inverse x আৰু tangent inverse y দুটাক যদি sum কৰি দিও তেনে হলে sum হৈ যায় equals to tangent inverse of x plus y divided by 1 minus xy তো এটো এটা খুবই important property হয় numericalত বহুত ইউজ কৰা হয় similarly আমাৰ তাত আছে tangent inverse of x minus tangent inverse of y তো ইয়াৰ হৈ যাব tangent inverse of x minus y divided by 1 plus xy তো এটো তেতিয়া হ'ব যেতিয়া xy value greater than 1 হয় ইয়াৰ আৰু দুটা ভেৰিয়েশন আছে similarly ইয়াৰো দুটা ভেৰিয়েশন থাকে বাট এই দুটা ভেৰিয়েশন কথা আমি নাপাতো আমি মেইনলি এই দুটা মেইন ফৰ্মুলাৰে আমি দুটা মেইন ফৰ্মুলাকে আমি ইউজ কৰিম ঠিক আছে এতিয়া আমি যাও next property to লৈ property number 7 যেনেকৈ আমি tangent inverse x আৰু tangent inverse y add কৰিছো similarly আমি sin inverse x plus sin inverse y add কৰিলে পাম sin inverse of x multiplied to square root of 1 minus y squared plus y into square root of 1 minus x squared এটো তেতিয়া ট্ৰু হ'ব because ইয়াৰো কেটামান ভেৰিয়েশন আছে এটো ট্ৰু হয় তা স্পেসিফিক কেছত x আৰু y যদি প্ৰডাক্ট লও এই প্ৰডাক্টটো less than 0 এটা মানে less than 0 means xy যোনটো হৈছে এটা নেগেটিভ নম্বৰ হয় নেগেটিভ নম্বৰ means x হ'ব পাৰে বা y দুটাৰ ভিতৰত কোনবা এটা নেগেটিভ হ'ব লাগিব and x square plus y square যদি কৰি দিও হেতু ভ্যালু greater than 1 হ'ব similarly আমাৰ তা ফৰ্মুলা আছে sin inverse x minus sin inverse y তো ইহতৰ ডিফাৰেন্স টো হৈ যাব সেম ফৰ্মুলা যোনটো sin inverse x plus sin inverse y আছে only ডিফাৰেন্স থাকিব ইয়াতে এটা মাইনাস সাইন থাকিব আৰু এইবাৰ xy product to যোনটো হ'ব দুটাই পজিটিভ হ'ব তো ইয়াৰ মিনিং টো এটো হয় either x and y দুটাই নেগেটিভ হয় নহলে কোন দুটাই পজিটিভ হয় ৰাইট আৰু এটা কেস আছে x square plus y square greater than 1 যেতি আমি নিউমেৰিকেল কৰিম ইবোৰ বস্তু ইমপ্লিমেন্ট হৈ যাব ঠিক আছে এতিয়া আমি যাও নেক্সট প্ৰপাৰ্টি টো লৈ property number 8 the cosine inverse of x plus cosine inverse of y তো এটো হ'ব equals to cosine inverse of xy minus product of x square root of 1 minus x square into square root of 1 minus y square. ঠিক তেনেকৈ cosine inverse of x minus cosine inverse of y equals to cosine inverse of xy plus square root of 1 minus x square into square root of 1 minus y square. তো আমি এতিয়া কেটামান নিউমেৰিকেল প্ৰবলেম সলভ কৰো ধেৰ প্ৰপাৰ্টিজ কৰি ললো বহুতখিনি কনসেপ্ট আহি গল তো যেতিয়ালৈকে আমি নিউমেৰিকেল নকৰো তেতিয়ালৈকে কনসেপ্টবোৰ ক্লিয়াৰ নহয় তো তেনেহলে আৰম্ভ কৰো আমাৰ ফাৰ্স্ট প্ৰবলেমটোৰে Example number 1. Evaluate the following. ঠিক আছে ফাৰ্স্টৰে আৰম্ভ কৰো
ফাৰ্ষ্টত আমাক দিয়া আছে সাইন ইনভাৰ্স অফ সাইন পাই ওভাৰ 3 এতিয়া এই ভ্যালুটো উলাবলৈ কাৰণে আমি ইয়াতে এটা বস্তু চাব লাগিব ইয়াতে থিটা হৈছে here theta equals to pi over 3 আৰু যদি কনফিউজন হয় ৰেডিয়ানছত হঠাই কনভাৰ্ট কৰি ল'ব পাৰিবা এটো ডিগ্ৰীজ হলে সো 180 পাই ৰেডিয়ানছৰ জায়গাত 180 দিলে হল 180 ডিভাইডেড বাই 3 আমাক দিব 60 ডিগ্ৰী তো এতিয়া sin ইনভাৰ্স অফ sin থিটা যেতিয়া থাকে তো ইয়াতে আমি কম since 60 degree is greater than or equals to minus 90 degree আৰু less than or equals to 90 degree তো ইয়াৰ মিনিং টো কি হ'ল the sin inverse of sin pi over 3 যদি লওঁ তেনে হলে এই ভ্যালুটো হ'ব exactly equals to pi over 3 ঠিক আছে তো এইটোই হৈ গল ভ্যালু ফাৰ্স্ট অৰটো এতিয়া আমি সেকেন্ডটো লৈ যাম সেকেন্ডত আছে আমাৰ cosine inverse of cosine 2 pi over 3 তো ইয়াতে থিটা কি হৈছে তো আমি কম যে here theta equals to 2 pi over 3 2 pi over 3 মানে কি হৈছে 120 degree so pi জায়গাত আমি 180 দিলো তো 180 ডিগ্ৰী দি এটো ক্যালকুলেট কৰিলে আহিব ইয়াৰ ভ্যালু 120 ডিগ্ৰী আৰু আমি জানো ইয়াতে যোনটো থিটাৰ ভ্যালু হ'ব এই থিটাৰ ভ্যালুটো কি হ'ব লাগে ইট শুড লাই বিটুইন 0 তাৰমানে 0 তকৈ ডাঙৰ হ'ব লাগিব আৰু পাই তকৈ সৰু হ'ব লাগিব তো এইটোৱে হৈছে থিটাৰ ভ্যালু আৰু পাই মানে কি 180 ডিগ্ৰী তাৰ মানে আমাৰ যোনটো 120 আছে obviously 120 to 180 ডিগ্ৰী তকৈ সৰু হয় আৰু 0 তকৈ ডাঙৰ হয় তো তাৰ মানে cosine inverse of cos 2 pi over 3 তো ইয়াৰ ভ্যালুটো কি হ'ব equals to 2 pi divided by 3 ঠিক আছে ফাইন দেন আমি যাম এটা নম্বৰ 3 লৈ তো নম্বৰ 3 ত আমাৰ দিয়া আছে tangent inverse of tangent pi over 4 তো এইটো ভ্যালু কি হ'ব তো এইটো ভ্যালু equals to simply হ'ব pi over 4 কেলে because ইয়াতে here theta is equals to pi over 4 আৰু আমাৰ কন্ডিশন কি লাগিছিলে and আমাক কন্ডিশনটো এইটোৱে লাগিছিলে যোনটো থিটাৰ ভ্যালু হ'ব এই থিটা ভ্যালুটো minus pi over 2 তকৈ ডাঙৰ হ'ব লাগিব আৰু plus pi over 2 তকৈ সৰু হ'ব লাগিব যেহেতু pi over 4 আছে pi over 4 মানে হৈছে আমাৰ 45 ডিগ্ৰী তো ক্লিয়াৰলি minus 90 আৰু plus 90 ৰ মাজতে আছে তো সেই কাৰণে আমি কৈছো যে tangent inverse of 10 pi over 4 ভ্যালু হ'ব equals to pi over 4 তো ইয়াতে আমি 1 2 আৰু 3 টো ইজিলি উলাই ললো এবাৰ এতিয়া কৰিম 4 5 আৰু 6 তো অলপ ইয়াতে কেয়াৰফুলি কৰিব লাগিব নম্বৰ 4 ত এবাৰ আমাৰ আছে sin inverse of sin 2 pi divided by 3 তো ইয়াতে আমাৰ থিটা কি আছে here theta equals to 2 pi over 3 radian তো এটো যদি আমি ডিগ্ৰী লৈ কনভাৰ্ট কৰো এটো হৈছে 120 ডিগ্ৰী বাট আমি জানো থিটাৰ ভ্যালু কি আছিল আমি তো অলৰেডি কৈ থৈছো থিটাৰ ভ্যালু হৈছে -90 ডিগ্ৰী আৰু +90 ডিগ্ৰীৰ মাজত থাকিব লাগিব আৰু ইয়াতে কি আছে ইয়াতে এনেকৈ লিখিটো since আমি এটো since লিখিব লাগিব বাট নহয় ইয়াতে since theta lies between and আমাৰ 120 ডিগ্ৰী যোনটো হৈছে 120 ডিগ্ৰী is greater than 90 ডিগ্ৰী তো তাৰ মানে আমি কম যে sin inverse of sin 2 pi over 3 এই ভ্যালুটো cannot be equals to 2 pi over 3 এটো হ'ব নোৱাৰে তো আমি এটো কিতে সৰু বনাব লাগিব সৰু কেনেকা বনাম very simple sin inverse of আমাৰ তাত আছে sin 2 pi over 3 এটা 2 pi over 3 নিলিখি পেলাই আমি যদি pi minus pi over 3 লিখো problem নাই because pi minus pi over 3 হৈছে 2 pi over 3 but এটো লিখাৰ এটা এডভান্টেজ আছে এটা sin pi minus theta কি হৈ যায় sin theta হৈ যায় তাৰ মানে এটো ইকুৱেল হৈ যাব এতিয়া sin inverse of এই ভিতৰৰ sin pi minus pi over 3 টোক আমি সিম্পলিফাই কৰি লিখিব পাৰিম sin pi over 3 ঠিক আছে এটা sin এটা pi over 3 কি গল 60 ডিগ্ৰী এটা 60 ডিগ্ৰী টো আছে থিটা যোনটো ৰেঞ্জ আছে -90 আৰু 90 তাৰ ভিতৰতে আছে তো তেনে হলে ইয়াৰ ভ্যালুটো হৈ যাব ইকুৱেলস টু pi over 3 তাৰ মানে sin inverse sin 2 pi over 3 ইয়াৰ একচুয়াল ভ্যালুটো হৈছে pi over 3 আৰু 2 pi over 3 এটো হ'ব না তো ডাইৰেক্টলি 2 pi over 3 লিখি নাহিবা এক্সামত এটো হঠাই চেক কৰিব লাগিব যে ইয়াৰ ভ্যালুটো -90 ডিগ্ৰী আৰু +90 ডিগ্ৰী ভিতৰত আছে নে নাই এতিয়া এই যাও নম্বৰ 5 লৈ 5 লৈ এটা মই মিস্টেক কৰিলো এটো একচুয়ালি 2 নহয় এটো 7 pi over 3 হয় তো এতিয়া নম্বৰ 5 ত আমাৰ দিয়া আছে cosine inverse of cosine 7 pi over 3 তো এটো আমি কম যে this is not equals to 7 pi over 3 because here 7 pi over 3 মানে কি হয় theta equals to এই 7 pi over 3 টো যদি আমি ডিগ্ৰী লৈ কনভাৰ্ট কৰিলো তো 7 into 180 degree divided by 3 তো 3 times 60 হৈ গল আমাৰ 180 so 60 into
7 হৈ গ'ল 420 ডিগ্ৰী তো এইটো হৈ গ'ল থিটা ভ্যালু যোনটো আছে ডিগ্ৰীজত আছে 420 ডিগ্ৰী আৰু এইটো 180 তকৈ ডাঙৰ হয় বিকজ আমাৰ কোসাইনৰ কাৰণে ৰেঞ্জ কি আছিলে থিটাৰ ভ্যালু যোনটো আছিলে 0 আৰু পাই মাজত থাকিব লাগিব বাট এইটো কি হৈছে 180 তকৈ বেছি গুচি গ'ল 420 ডিগ্ৰী হৈ গ'ল তো সেইকাৰণে আমি it cannot be equals to 7 pi over 3 but আমি কি কৰিম এইটো simplify কৰিব লাগিব তো cosine inverse of cosine 7 pi over 3 আছে but এইটোটো আমি এনেকৈ লিখিব পাৰো cosine of 2 pi minus pi over 3 plus pi over 3 2 pi over plus 2 pi plus pi over 3 হৈ গৈছে 7 pi over 3 but cosine 2 pi plus theta কি হয় cosine theta হ'ব but 2 pi মানে হৈছে আমাৰ fourth quadrant আৰু add কৰি আছো এটা angle theta যোনটো এইটো লৈ যাব first quadrant তো সব ভ্যালু পজিটিভ হৈ থাকে তো আমি cosine 7 pi over 3 যোনটো আমি ভাঙি প্লাই লিখিছো cosine of 2 pi plus pi over 3 এটুক আমি সিম্পলিফাই কৰি লিখিব পাৰো cosine inverse of cosine pi over 3 তো cosine inverse cosine pi over 3 তো এবাৰ হৈ যাব ইয়াৰ ভ্যালু equals to 3 তো এটো হৈ গ'ল ইয়াৰ actual value এতিয়া আমি যাও নেক্সট টুলে আমাৰ আছে tangent inverse of tangent 3 pi over 4 তো নম্বৰ 6 ত আছে tangent inverse of tangent 3 pi divided by 4 ঠিক আছে তো এটো ভ্যালু not equals to 3 pi over 4 কিয় যেহেতু আমাৰ থিটাৰ যোনটো ৰেঞ্জ হৈছে হেতু হৈছে -pi over 2 মানে -90 ডিগ্ৰী আৰু +90 ডিগ্ৰী ভিতৰত থাকিব লাগিব বাট 3 pi over 4 মানে কি হৈছে 3 pi over 4 হৈছে আমাৰ 135 ডিগ্ৰী এটো হৈছে 135 ডিগ্ৰী তো এটো কি হ'ল 90 ডিগ্ৰীত কো বেছি গুছি গ'ল 135 তো এই ভ্যালুটো আমি লব নোৱাৰো তো আমি কি কৰিব লাগিব এটা tangent of 3 pi over 4 টো সিম্পলিফাই কৰিব লাগিব তো tangent of 3 pi over 4 লিখো বা tangent of pi minus pi over 4 লিখো কথাটো তো একই হয় এতিয়া tangent of pi minus pi over 4 টো কি হ'ব তো আমি allied angle হেল্প টো লম তো pi আছে বাট এই pi টোক আমি কি লিখিম 2 multiplied to pi over 2 মানে 2 into 90 ডিগ্ৰী কৰিলো minus theta আৰু theta হৈছে আমাৰ pi over 4 2 মানে হৈছে এটা ইভেন নম্বৰ তো tangent হৈ থাকিব বাট angle কি হৈ যাব এতিয়া pi over 4 কোনটো কোয়াড্ৰেন্টত আছে 2 এ কৈ আছে আমি সেকেন্ড কোয়াড্ৰেন্টত আছো মাইনাস কৰিছো তো প্ৰবলেম নাই আমি সেকেন্ড কোয়াড্ৰেন্টতে থাকিম সো সেকেন্ড কোয়াড্ৰেন্টত আমাৰ টেনজেন্ট ফাংশনটো নেগেটিভ থাকে ৰাইট তো টেনজেন্ট 3 pi over 4 পাইছো আমি ইকুৱেলস টু মাইনাস টেনজেন্ট pi over 4 বাট টেনজেন্টটো হৈছে এটা অড ফাংশন তো অড ফাংশন মানে আমি তো এনেকৈ লিখিব পাৰো টেনজেন্ট অফ মাইনাস নেগেটিভ pi over 4 তো তাৰ মানে আমাৰ যোনটো একচুয়াল ক্যালকুলেশনটো হ'ব হেতু হ'ব টেনজেন্ট ইনভার্স অফ টেনজেন্ট 3 pi over 4 তো আমি এটুক এনেকা নিলিখি প্লাই আমি লিখিম tangent inverse of minus pi over 4 ঠিক আছে তো tangent inverse of tangent minus pi over 4 হ'ব আমাৰ minus pi over 4 তো এইটোৱে হৈ যাব ইয়াৰ ভ্যালু এটো এতিয়া ৰেঞ্জত আছে বিকজ tangent minus pi over 4 মানে আছে minus 45 ডিগ্ৰী ক্লিয়াৰলি minus 45 ডিগ্ৰী কৈ minus 90 ডিগ্ৰীত কৈ ডাঙৰ হয় তো আমাৰ আছে থিটাটো ভিতৰতে সোমাই আছে ৰেঞ্জৰ ভিতৰতে সোমাই আছে তো এইটোৱে হৈ গৈছে আমাৰ tangent inverse ৰ ভ্যালু ঠিক আছে এতিয়া আমি যাও নেক্সট প্ৰবলেমটো লৈ প্ৰবলেম নম্বৰ 2 ইভালুৱেট the following তো নম্বৰ 1 এৰে আৰম্ভ কৰো তো আমাক দিয়া গৈছে sin of cosine inverse of 3 over 5 but আমাৰ তাত এটা ফৰ্মুলা আছে আমাৰ তাত কি আছিল প্ৰপাৰ্টি নম্বৰ 2 টোৱে কৈ আছিল যে sin of sin inverse x যদি থাকে তেনেহলে এটো হৈ যায় equals to x but প্ৰবলেমটো কি হ'ল ইয়াতে cosine inverse আছে আমাক লাগিছিল sin inverse x তো আমাৰ এতিয়া এই প্ৰবলেমটো ফাৰ্স্ট কাম হ'ব এই cosine inverse 3 over 5 টো তাৰ sin inverse equivalent লৈ যাব লাগিব তো আমি কি কৰিম ইয়াতে প্ৰথমতে আমি এজিউম কৰিম যে let cosine inverse of এতিয়া এটো কি লম x লম নে থিটা লম So sin or it কি হৈছে sin or argument ত আছে sin or argument টো হদাই এটা কি হয় angle হয় তো তাৰমানে actually cosine inverse 3 over 5 কি হয় এটো এটা angle হৈ আছে তো এটোক আমি থিটা ৰে ডিনোট কৰিম ঠিক আছে এটো কেছত কি আছিল sin of sin inverse x sin inverse কাৰ ওপৰত হয় sin inverse এটা ভেৰিয়েবল ওপৰত লাগে তো হেকাৰণে ইয়াতে x থাকে ইয়াতে ইউজুৱেলি থিটা টো নাথাকে তো cosine inverse 3 over 5 হৈছে equals to theta both side যদি আমি cos লৈ লওঁ তেনেহলে আমি পাম cos into cosine inverse 3 over 5 তেনেহলে এফালে হ'ব right hand side cos both side cos লগাইছো cos theta এতিয়া cos cosine inverse এটোটো nullify হৈ গল তো থাকিলে কি 3 divided by 5 equals to cosine theta বা simply put cosine theta ratio to হৈছে 3 over 5 এতিয়া এইটো ইউজ কৰি আমি উলিয়াব লাগে sin theta তো sin theta তো আমি ইজিলি উলিয়াব পাৰিম তো ইয়াতে আমি এটা right angle triangle ইউজ কৰিম so let's say আমাৰ তাত এটা right angle triangle আছে তো ইয়াৰে যোনটো
cos theta মানে কি হৈছে cos theta মানে হৈছে base divided by hypotenuse তো base হৈছে 3 আৰু hypotenuse হৈছে 5 এটা যদি আমি পাইথাগোৰাছ থিওৰেম ইউজ কৰিলো তেনেহলে এটোটো পাইথাগোৰাছ ট্ৰিপলেটতে আছে তো p ভ্যালু হ'ব 4 এনিও ক্যালকুলেট কৰি চাব পাৰা 4 স্কয়াৰ + 3 স্কয়াৰ = 5 স্কয়াৰ আহিব তো ইয়াতে আমি পাৰপেন্ডিকুলাৰটো পাই গলো এটো কিউ ইউজ কৰিছো বিকজ sin theta ভ্যালু কি হৈছে পাৰপেন্ডিকুলাৰ ডিভাইডেড বাই হাইপোটেনিউজ তো যেহেতু পাৰপেন্ডিকুলাৰ 4 হয় আৰু হাইপোটেনিউজ 5 হয় তাৰ মানে sin theta হৈ যাব 4 divided by 5 বাট আমাক কি লাগে আমাক তো sin theta না আমাক sin inverse লাগে তো আমি কম theta equals to sin inverse 4 divided by 5 আমি কি কৰিলো both sides inverse sign লগাই দিলো তো inverse sign লগাই দিলে এফালে অকল থাকি গল theta আৰু right hand side এ থাকিব sin inverse 4/5 এটা theta টোক আমি কি বুলি কৈছিলো theta টো ইয়াতে লৈছো cosine inverse 3/5 তেনেহলে number 1 আৰু number 2 আমাক কি কৈ আছে তো আমি এটা লিখিব পাৰিম from 1 and 2 from 1 and 2 আমি এটোই ক'ব পাৰিম যে cosine inverse 3/5 ৰ ভ্যালু হৈছে exactly equals to sin inverse 4 divided by 5 same to same value but eto use কি হ'ব আমি এতিয়া now আমি কম যে sin of cosine inverse of 3/5 আমাক এটো ক্যালকুলেট কৰিব দিছে বাট আমি এটো ক্যালকুলেট নকৰো আমি কি কৰিম sin of cosine inverse ৰ জায়গাত আমি দিম sin inverse 4 divided by 5 তো sin inverse 4 divided by 5 কি হ'ব 4 divided by 5 তো এটোই হৈ গল sin of cosine inverse 3/5 ৰ ভ্যালু হ'ব 4 divided by 5 আৰু ক্লিয়াৰলি এটো ভ্যালু কি হয় আমি যদি এটো ডেসিমেলত লিখো এটো হ'ব 0.8 আৰু 0.8 ভ্যালুটো কি আমাৰ 1 তকৈ সৰু হয় আমাৰটো এটো কন্ডিশন আছিল 1 তকৈ সৰু হ'ব লাগে তো আমাৰ ফাইনালি পাই গলো sin of cos inverse 3/5 তো ইয়াৰ ভ্যালু হ'ব 4 divided by 5 next আমি এতিয়া ওলাম cosine of tan inverse 3/4 number 2 cosine of tangent inverse 3/4 তো ইয়াতে আমি প্ৰথমতে লিখিলো cosine of tangent inverse 3 divided by 4 আমি কি কৰিম প্ৰথমতে লম let tangent inverse of 3 divided by 4 equals to theta এটো হৈ যাব আমাৰ number 1 আমি both side যদি tangent লৈ লওঁ তেনেহলে আমি পাম 3/4 equals to tangent theta তো এটো ইউজ কৰি পেলাই আমি এটা right angle triangle বনাই লম তো tangentৰ ফৰ্মুলা কি আছে তো এটো হগল আমাৰ base এফালে perpendicular এফালে hypotenuse তো tangent theta ratio মানে কি perpendicular divided by base তো perpendicular value হ'ব 3 base হ'ব আমাৰ 4 তো এটো আৰু 3 আছে এটো 4 আছে perpendicular base 3 4 আছে তেনে hypotenuse automatically হৈ যাব 5 তো আমি পাই গলো পুৰা triangle তো এটো হৈছে আমাৰ angle theta এটো হৈছে আমাৰ 90 degree তো এটো ইউজ কৰি প্লে এই triangle টি ইউজ কৰি প্লে আমাক কি বনাব লাগে tangent inverse টো বনাব লাগে cosine inverse তো আমি কি কৰিম cos theta প্ৰথমতে লাগিব now cosine theta triangular মতে কি হৈছে base by hypotenuse তো তাৰ মানে এটো হ'ব 4 divided by 5 ঠিক আছে cosine theta পাই গলো বাট আমাক লাগে theta তো theta equals to হৈ যাব cosine inverse of 4 divided by 5 এটো হৈ যাব আমাৰ number 2 এতিয়া আমি কি কৰি দিম 1 আৰু 2 ইকুৱেট কৰি দিম তো আমি কম যে from 1 and 2 from 1 and 2 আমি পাম theta equal হৈ আছে তো tangent inverse of 3/4 এই ভ্যালুটো হ'ব exactly equals to cosine inverse of 4/5 ঠিক আছে তো আমি কম যে now finally cosine of tangent inverse of 3/4 আমাক এটো ক্যালকুলেট কৰিব দিছে বাট আমি এটো ক্যালকুলেট নকৰি পেলাই আমি কৰিম cosine of tangent inverse ৰ জায়গাত আহিব cosine inverse 4 divided by 5 এটা cosine আৰু cosine inverse nullify হৈ গল তো থাকি গল আমাৰ 4 divided by 5 আৰু এটো হৈ যাব আমাৰ final value of cosine tangent inverse of 3/4 এতিয়া যাও আমি third part টলে sin of cotangent inverse of x তো আমাৰ কামটো হ'ব cotangent inverse টো sin লৈ লৈ যাবলৈ কাৰণ আমি প্ৰথমতে কি কৰিম let cotangent inverse of x equals to theta তো both side যদি আমি cotangent লৈ লওঁ তেনেহলে আমি পাম cotangent theta equals to x এটা x নিলিখি পেলাই আমি তো x divided by 1 ও লিখিব পাৰো এটো দ্বিতীয় এটো হৈ গল আমাৰ number 1 ঠিক আছে এটো কিয় লিখিছো because আমি এতিয়া এটা right angle triangle বনাম তো এটো হৈ গৈছে আমাৰ right angle triangle ইয়াতে আছে 90 degree এটো হৈছে আমাৰ angle theta perpendicular base আৰু hypotenuse এটা cotangent theta টো কি হৈছে cotangent theta টো হৈছে আমাৰ tangent theta reciprocal তো tangent theta কি আছিল perpendicular divided by base আছিল তো তাৰ মানে cotangent উল্টাটো হৈ যাব base divided by perpendicular ঠিক আছে তো এটা base কি হৈছে আমাৰ cotangent of theta দিয়া আছে
x divided by 1 তাৰ মানে এটো যদি আমি ইকুৱেট কৰি লওঁ তেনেহলে b correspond to x হ'ব আৰু perpendicular হৈ যাব 1 তেনেহলে আমি পাইথাগোৰাছ থিওৰেম ইউজ কৰি পেলাই h কি হ'ব h আমি ক'ব পাৰিম যে square root of 1 square plus x square তাৰ মানে এটো হৈ গ'ল equals to square root of 1 plus x square তো আমি পাই গলো hypotenuse টো এটো ইউজ কৰি পেলাই এতিয়া আমি sin theta ওলাই লম নাও তো আমি কৈছো নাও sin theta তো sin theta কি হ'ব perpendicular divided by hypotenuse তো perpendicular হৈছে আমাৰ 1 আৰু hypotenuse হৈছে square root of 1 plus x square but আমাক কি লাগে আমাক theta হে লাগে তো theta হৈ যাব equals to sin inverse of 1 divided by square root of 1 plus x square এটো হৈ যায় number 2 এটা 1 আৰু 2 ইকুৱেট কৰি দিম so from 1 and 2 from 1 and 2 আমি পাম we get যে cot inverse of x যোনটো হৈছে theta এটো equals to হৈ যাব sin inverse of 1 divided by square root of 1 plus x square ঠিক আছে তো তেনেহলে আমাৰ এটা প্ৰবলেমটো লাই যাও sin of cot inverse of x এটো আছে তো এটো equals to হৈ যাব sin of তো cot inverse x নিলিখে পেলাই আমি লিখিম sin inverse of 1 divided by square root of 1 plus x square ঠিক আছে তো এটো হৈ যাব equals to 1 divided by square root of 1 plus x square ঠিক আছে তো আমি ফাইনালি পাই গলো sin of cot inverse of x ইয়াৰ ভ্যালু হ'ব equals to 1 divided by square root of 1 plus x square হৈ গল এতিয়া আমি যাও নেক্সট পাৰ্টটো লৈ নম্বৰ 4 sin pi over 2 minus sin inverse of minus half তো এটা কাম কৰো প্ৰথমতে আমি এটো লগত এটুক সিম্পলিফাই কৰি লওঁ তো ইয়াতে let sin inverse of negative half তো এটুক কৰি লওঁ equals to এটা angle লৈ লওঁ theta এটুক আমি দি দিও number 1 ঠিক আছে এতিয়া sin inverse of negative half কও বা sin যদি both side লগাই দিও তেনেহলে আমাৰ হৈ যাব sin theta equals to negative half তো sin theta equals to negative half but আমি halfৰ জায়গাত কি লিখিব পাৰো sin 30 degree because আমি জানো 30 degree sin 30 degree হৈ যায় half এতিয়া sin হৈছে এটা odd function তেনেহলে এই মাইনাস টোক আমি ভিতৰলৈ লৈ যাব পাৰিম তো আমি লিখিম sin of minus 30 degree যেটি ইকুৱেট কৰি দিম both side sin আছে যদি sin inverse লৈ লওঁ তো sin টো নালিফাই হৈ যাব তো থাকিল কি theta equals to minus 30 degree ঠিক আছে minus 30 কো বা minus pi over 6 কো একই কথা হয় তো এই গুটি ভ্যালুটো theta যোনটো আমি লৈছো sin inverse of negative half এটো সিম্পলিফাই হৈ গৈ প্লাই এতিয়া হৈ গল minus 6 তো নাও আমাক কি ওলাব দিছে আমাক ওলাব লাগিব এতিয়া sin of pi over 2 minus তো এই গুটি থিটাৰ ভ্যালু ইলা যা minus pi over 6 তো এটো হ'ব pi over 6 প্লাস হৈ যাব because minus repeat হৈ আছে minus into minus plus হৈ গল তো এটো এতিয়া sin 90 degree plus theta কি হয় cos theta তো এটো হৈ যাব cos pi over 6 আমি কোনটো কোৱাড্ৰেন্টত আছো এটো হৈছে 1 into pi over 2 তাৰমানে আমি ফাৰ্স্ট কোৱাড্ৰেন্টত আছো বাট এটা এংগলও এড হৈ আছে এটা pi over 6 তাৰ মানে এটো আমি জাম্প মাৰি প্লে এতিয়া সেকেন্ড কোৱাড্ৰেন্টলৈ গুচি গল এটা সেকেন্ড কোৱাড্ৰেন্টত ASTC যদি লগাও তেনেহলে আমাৰ সাইন পজিটিভ হয় আমি কিহৰ লগত কাম কৰি আছো সাইনৰ লগত কাম কৰি আছো তো সাইনৰ যোনটো ভ্যালু হ'ব হেতু পজিটিভ হ'ব এটো চাই কনফিউজড হৈ নাযাব যে কোসাইন হৈছে কাৰণে নেগেটিভ হ'ব নো আমি সাইনৰ লগত কাম কৰি আছো তো সাইনৰ যি আনসাৰ আহিব হেতু হঠাই পজিটিভ হ'ব সেকেন্ড কোৱাড্ৰেন্ট তো cos pi over 6 আৰু cos pi over 6 মানে হৈছে cos 30 degree cos 30 degree ভ্যালু হ'ব square root of 3 divided by 2 তো এইটোই হৈ গৈছে আমাৰ sin pi over 2 minus sin inverse of negative half or value to problem number 3 prove the following এতিয়া এই গুটি কিটা প্ৰবলেমতে এটা বস্তু কমন আছে ইয়াতে আমি কি কৰিব লাগিব addition of two inverse tangent function তো ইয়াৰ কাৰণে আমি যোনটো ফৰ্মুলা ইউজ কৰিম হেতু হৈছে tangent inverse of x plus tangent inverse of y তো তেনেহলে ইহঁতৰ addition হ'ব equals to tangent inverse এটা single inverse tangent function আহিব আৰু এটো হ'ব x plus y divided by 1 minus xy ঠিক আছে তো আমি ফাৰ্স্ট টুৰে আৰম্ভ কৰো তো নম্বৰ 1 ত আছে আমাৰ লেফট হ্যান্ড সাইডত tangent inverse of 1 divided by 7 plus second ত আছে tangent inverse of 1 divided by 13 তো এই দুটা সাম কৰিব লাগিব ইহঁত দুটাৰ সাম হৈছে tangent inverse of তো আমি x ধৰিম 1 over 7 আৰু y ধৰিম 1 over 13 তো এটো হৈ যাব 1 divided by 7 plus 1 divided by 13 whole divided by 1 minus 1 over 7 into 1 over 13 ঠিক আছে তো এটো কম্বাইন কৰি দিও তো এতিয়া পাম
tangent inverse of the 1/7 plus 1/13 etu add hoi pele amak dibo 20 divided by 91 whole divided by amar tat ase 1 minus 1/7 into 1/12 to etu compute korile ami pam 90 divided by 91 etia a 91 aru 91 cancel hoi jabo to ami pam equals to tangent inverse of 20/90 ase ba 2/9 kor kotha to eki hoi jay aru etu ki hoise etu he goise amar right hand side equals to the right hand side to yate ami successfully prove korilu that thus the left hand side equals to the right hand side hence proof ঠিক আছে এতিয়া আমি যাও সেকেন্ড টু লৈ number 2 এবাৰ আছে tangent inverse of 2 plus tangent inverse of 3 equals to 3 pi over 4 ইয়াতে কিন্তু আমি অলপ কেয়াৰফুল থাকিব লাগিব previous problem to যেতিয়া আমি tangent inverse of x plus tangent inverse of y formula to use কৰিছিলো তো আমি পাইছিলো tangent inverse of x plus y divided by 1 minus xy তো এই ফৰ্মুলাটো আমি তেতিয়াহে ইউজ কৰো যেতিয়া x আৰু y যদি আমি মাল্টিপ্লাই কৰো আৰু সেই ভ্যালুটো লেস দেন 1 আহে বাট আমাৰ এভাৰ কেছত কি আছে x equals to 2 আছে আৰু y equals to 3 আছে so 2 into 3 হৈ যাব 6 আৰু 6 ৰ ভ্যালুটো কি গ্ৰেটাৰ দেন 1 তাৰ মানে x y যদি গ্ৰেটাৰ দেন 1 হৈ যায় তেনেহলে হেতু কেছত tangent inverse x plus tangent inverse y ফৰ্মুলাটো অলপ মডিফাই হৈ যায় তো আমি কি পাম tangent inverse of এটোটো থাকিবই x plus y divided by 1 minus xy but ইয়াৰ লগতে এটা additional term add হৈ থাকিব হেতু হৈছে pi তো plus pi কৰিব লাগিব তো তেনেহলে আমি এতিয়া ফৰ্মুলাটো এপ্লাই কৰি দিও তো লেফট হ্যান্ড সাইডত আছে আমাৰ tangent inverse of 2 plus tangent inverse of 3 তো এটো হৈ যাব equals to pi plus tangent inverse of আমাৰ তাত আছে 2 plus 3 divided by 1 minus 2 into 3 তো এটো হৈ গল আমাৰ pi plus tangent inverse of so 2 plus 3 হৈ গল numerator 5 divided by 1 minus 2 into 3 আছে 2 into 3 মানে হৈছে 6 so 1 minus 6 হ'ব negative 5 তো 5 আৰু 5 cancel হৈ গল তো এটো দিলে আমাক pi plus tangent inverse of negative 1 এটা tangent inverse of negative 1 to কি হয় ঠিক আছে তো আমি কৰিম pi plus tangent inverse of minus 1 to touch নকৰো minus 1 to যেনে কাছে থাকক but 1 ৰ জায়গাত আমি লিখি দিও tangent pi over 4 মানে tangent 45 degree তো আমি জানো tangent 45 degree কি হয় equals to 1 হয় তো আমি simply 1 ৰ জায়গাত tangent pi over 4 ইউজ কৰিছো but আমি জানো tangent to হৈছে আমাৰ এটা odd function তো odd function হোৱাৰ কাৰণে এই minus sign to ভিতৰলৈ গুচি যাব তো আমি লিখিব পাৰো tangent minus 10 pi over 4 লিখো বা tangent of minus pi over 4 লিখো একই কথা এতিয়া tangent inverse of tangent আছে তো এটোটো এতিয়া nullify কৰি দিব tangent ৰ effect টো তো এটোই দিব আমাক pi plus minus pi divided by 4 তো এটো দিলে আমাক ফাইনাল ভ্যালু 3 pi over 4 তো এটোই হৈছে আমাৰ কি এটোই হৈছে আমাৰ right hand side তো আমি successfully verify কৰিলো যে thus the left hand side equals to the right hand side হৈ গল এতিয়া আমি যাও নেক্সট লৈ এবাৰ আমাৰ তিনটা ইনভার্স টেনজেন্ট ফাংশন এড হৈ আছে আৰু এটো এড হৈ প্লাস সাম টু দিব 5 pi over 4 এটোকে প্ৰুফ কৰিব লাগে তো আমি আৰম্ভ কৰিম লেফট হ্যান্ড সাইডৰ পৰা তো লেফট হ্যান্ড সাইডত দিয়া হৈছে tangent inverse of half plus tangent inverse of 1 over 5 plus tangent inverse of 1 over 8 তো আমি কি কৰিম প্ৰথম দুটাক আমি এড কৰি দিম tangent inverse of half plus tangent inverse of 1 over 5 ইয়াতে এবাৰ কি আছে x হৈছে 1 half আৰু y হৈছে 1 over 5 তো দুটাক যদি মাল্টিপ্লাই কৰি দিও তাৰ মানে half multiply যদি 1 half into 1 over 5 multiply কৰি দিও আমি পাম 1 over 10 আৰু ক্লিয়াৰলি এই ভ্যালুটো কি less than 1 হয় তেনেহলে আমাৰ প্ৰথম ফৰ্মুলাটো ইউজ হ'ব যোনটো হৈছে আমাৰ tangent inverse of half plus 1 over 5 whole divided by 1 minus half into 1 over 5 তো ইয়াতে আমি plus pi হেতু এক্সট্ৰা টাৰ্মটো এড কৰিব নালাগে প্লাস আমাৰ থাকক এটো থাৰ্ড টাৰ্মটো যেনেকুৱা আছে তেনেকুৱা tangent inverse of 1 over 8 এটা এটো আমি সিম্পলিফাই কৰিলো তো এটো হ'ব tangent inverse of the numerator হ'ব 7 divided by 10 আৰু denominator হ'ব 9 divided by 10 plus tangent inverse of 1 over 8 তো এবাৰ আমাৰ তাত হৈ গল এতিয়া সিম্পলিফাই হৈ প্লে tangent inverse of 7 divided by 9 plus tangent inverse of 1 over 8 okay তো এতিয়া এটো হৈ যাব equals to আকৌ এটো আমি কি কৰিব পাৰিম সেম ফৰ্মুলা এপ্লাই কৰিম তো দুটা tangent inverse এড কৰিব লাগে তো tangent inverse of 7 over 9 plus 1 over 8 whole divided by 1 minus 7 divided by 9 into 1 divided by 8
সিম্পলিফাই কৰি দিও আমি পাম টেনজেন্ট ইনভার্স অফ তো নিউমাৰেটৰত হ'ব এতিয়া 65 divided by 72 আৰু ডিনোমিনেটৰত আমি পাম 65 divided by 72 তো দুটাই ক্যান্সেল হৈ গ'ল তো থাকিল অনলি 1 তো আমি পাই গলো tangent inverse of 1 এটা tangent inverse of 1 এটো ডাইৰেক্টলি ভ্যালুটো মনত ৰাখিলে হ'ল tangent inverse of 1 আমি অলৰেডি তো প্ৰিভিয়াস স্টেপত কৰিছো tangent inverse of 1 হৈছে pi over 4 এটো এটা স্ট্যান্ডাৰ্ড ভ্যালু হ'ব তো এটোই হৈছে আমাৰ ইকুৱেলছ টু the right hand side তো আমি কম thus the left hand side LHS equals to the right hand side RHS হৈ গ'ল এটো proof ঠিক আছে তো এতিয়া আমি যাম নেক্সট লৈ তো এবাৰ আমি proof কৰিম নম্বৰ 4 টো তো লেফট হ্যান্ড সাইডৰ পৰা আৰম্ভ কৰো লেফট হ্যান্ড সাইডত আমাৰ আছে tangent inverse of 1 over 3 plus tangent inverse of 1 over 5 তো এই দুটাক আমি কম্বাইন কৰি দিম প্লাস আৰু দুটা tangent inverse ফাংশন আছে ইহত দুটাকো আমি কি কৰিম সেপাৰেটলি কম্বাইন কৰি দিম tangent inverse of 1 over 7 plus tangent inverse of 1 over 8 equals to এতিয়া both কেছত কি আছে x into y multiply কৰিলে এই xy ভ্যালুটো 1 তকৈ কমত আহিব তো সেইকাৰণে আমি কম এটো tangent inverse of 1 over 3 plus 1 over 5 whole divided by 1 minus 1 divided by 3 into 5 next to hobo tangent inverse of ami pam 1 over 7 plus 1 over 8 divided by 1 minus 1 over 7 into 1 over 8 simplify korilo to etu dibo amak tangent inverse of 8 by 15 divided by 14 by 15 ঠিক আছে আৰু next to combine korile ami pam tangent inverse of to amar ta thakibo 15 divided by 56 divided by 55 divided by 56 আৰু অলপ simplify কৰিলো তো এটো হ'ব আমাৰ tangent inverse of 8 divided by 14 হ'ব but এটো আকৌ simplify হৈ যাব তো আমি পাম 4 divided by 7 plus next to হ'ব আমাৰ tangent inverse of 3 divided by 11 হৈ গল তো এতিয়া আমাৰ তাত থাকি গল দুটা tangent inverse function তো দুইটাকে আকৌ একবাৰ এড কৰি দিম তো আমি পাম tangent inverse of 4 divided by 7 plus 3 divided by 11 whole divided by 1 minus 4 over 7 into 3 over 11 তো এটো আমি কম্পিউট কৰিলো তো এটো দিব আমাক ইকুৱেলছ টু tangent inverse of 65 divided by 77 আৰু ডিনোমিনেটৰ টো দিব 65 divided by 77 তো তাৰ মানে কি হ'ল numerator আৰু denominator cancel হৈ গল থাকি গল আমাৰ only 1 তো আমি পাইছো এতিয়া tangent inverse of 1 tangent inverse of 1 মানে হৈছে pi over 4 আৰু এটোই হৈছে আমাৰ right hand side তো আমাক এটো দেখো পৰিছিল যে right hand side ত থাকিব আমাৰ pi over 4 তো আমি কম যে thus the left hand side equals to the right hand side hence proof তো হৈ গল আমাৰ এটো problem টো এতিয়া আমি যাও next problem টো লৈ problem number 4 prove the following তো প্ৰথমে আৰম্ভ কৰিম তো আমি কি কৰিম left hand side ৰ পৰা আৰম্ভ কৰিম তো left hand side ত দিয়া গৈছে sin inverse of 3 divided by 5 plus এফালে আছে second termত sin inverse of 8 divided by 17 আৰু আমাৰ তাত ফৰ্মুলা আছে দুটা sin inverse function এড কৰিলে আমি পাম তো আমাৰ তাত যদি থাকে sin inverse x plus sin inverse y তেনেহলে ইহতৰ এডিশন টো আমাক দিব sin inverse of আমি পাম x multiplied to square root of 1 minus y square plus y multiplied to square root of 1 minus x square তো এই particular formula to আমি use কৰি দিও তেনেহলে আমি এতিয়া পাম sin inverse তো ইয়াতে x কি হৈছে x হৈছে আমাৰ 3 divided by 5 so 3 divided by 5 multiplied to square root of 1 minus y square তো y square হ'ব 8 divided by 17 whole square plus next আমি এবাৰ y প্ৰথমতে লম 8 divided by 17 আৰু এটো মাল্টিপ্লাই কৰি দিম square root of 1 minus 3 over 5 square লগত ঠিক আছে ওকে তো এটো হৈ গল ইকুৱেলছ টু sin inverse এতিয়া আমি সিম্পলিফাই কৰিলো 3 divided by 5 multiplied to the square root of 1 minus 8 divided by 17 whole square এটো সিম্পলিফাই কৰিলে ইয়া আমাক দিব ভ্যালুটো 15 divided by 17 plus এফালে আছে 8 divided by 17 multiplied to এটোই দিব আমাক 4 divided by 5 ঠিক আছে তো এটো হৈ গৈছে ইকুৱেলছ টু sin inverse তো এটো আমি কম্পিউট কৰি লব পাৰিম ইয়াৰ ভ্যালু হ'ব 77 divided by 85 তো
তো এইটোৱে হৈ যাব equals to the right hand side. তো yes, হৈ গ'ল আমাৰ first part to. So thus the left hand side equals to the right hand side. হৈ গ'ল আমাৰ এইটো proving part to. এইটোক আমি prove কৰি দিলো. তো number 2 to আমি কৰিম left hand side ৰ পৰা. তো left hand side ত আমাক দিয়া হৈছে sin inverse of 4/5 plus next term to আছে sin inverse of 5/13 আৰু third term to দিয়া আছে sin inverse of 16 divided by 65. তো প্ৰথমতে আমি কি কৰিম দুটা টাৰ্মক প্ৰথমতে এড কৰি লম. তো ইয়াতে আমি ফাৰ্স্ট টাৰ্ম আৰু সেকেন্ড টাৰ্মটোক এড কৰি লম. তো ফৰ্মুলা লগাই দিলে আমি পাম sin inverse of, তো ইয়াতে 4/5 টোক আমি x বুলি এজিউম কৰিম, 5/13 টোক y বুলি এজিউম কৰিম. তেনেহলে আমাৰ ফৰ্মুলা কি হৈ যাব 4 divided by 5 এইটো হৈ গ'ল x multiplied to square root of 1 minus y square. y হৈ গ'ল আমাৰ 5 divided by 13 whole square plus next আমাৰ y প্ৰথমতে আহিব 5 divided by 13 আৰু এইটো multiply হ'ব square root of 1 minus x square লগত. x square মানে 4/5 whole square. ঠিক আছে আৰু third term টো বাছি আছে এইটো হ'ল sin inverse of 16 divided by 65 equals to sin inverse of, তো এবাৰ আছে আমাৰ 4 divided by 5 multiply to, তো square root of 1 minus 5/13 whole square. এইটো যদি আমি simplify কৰি দিম এইটো দিব আমাক 12 divided by 13 হৈ গ'ল plus এফালে আছে 5 divided by 13 multiply to, তো এইটোৱে দিব আমাক 3 divided by 5 plus sin inverse of 16 divided by 65 equals to sin inverse, তো এইটোক যেতিয়া আমি কম্পিউট কৰি লম তো এইটোৱে আমাক দিব 63 divided by 65. তো আমি পালো sin inverse 63/65 plus sin inverse of 16/65. ইয়াতে আইদাৰ আমি এড কৰিব পাৰো বা আমি এটা ট্ৰিক লগাব পাৰো. এটা ট্ৰিক লগাই প্লে কৰো তো তেতিয়া কনসেপ্ট এটাও ক্লিয়াৰ হৈ যাব. তো ইয়াতে আমি কি কৰিম এই যোনটো sin inverse 63/65 আছে sin inverse of 63/65 এটুক আমি কোসাইনলৈ লৈ যাব চেষ্টা কৰিম. তো আমি কি কৰিম let sin inverse of 63/65 equals to theta assume কৰি লওঁ. এটো হৈ গ'ল আমাৰ number 1. তো তাৰ মানে sin theta কি হ'ব sin theta equals to 63 divided by 65 হৈ যাব. এতিয়া এটোৱে হৈ গৈছে আমাৰ কি sin theta হৈছে perpendicular divided by hypotenuse. তো এইটো ইউজ কৰি প্লে আমি এটা triangle এটা sketch কৰি লওঁ. তো আমাৰ triangle এটো হৈছে আমাৰ angle theta, perpendicular base আৰু hypotenuse. তো ইয়াতে perpendicular আৰু hypotenuse মানে perpendicular টোক আমি 63 মানি লম আৰু hypotenuse টো হৈ গ'ল আমাৰ 65. তো এটা Pythagoras theorem ইউজ কৰি প্লে আমি b value টো উলাই লব পাৰিম. b value কি হৈছে square root of 65 square minus 63 square. তো এইটোৱে দিব base equals to 16. তো তেনেহলে আমি এটা cosine theta define কৰিব পাৰিম. তো cosine theta কি হৈছে base divided by hypotenuse. তো base divided by hypotenuse মানে হৈ গ'ল আমাৰ 16 divided by 65. তো এইটো cosine theta ৰ ভ্যালু হয়. তো cosine theta ৰ ভ্যালু যদি 16/65 হয় তেনেহলে theta হৈ যাব cosine inverse of 16 divided by 65. এইটো হৈ গ'ল আমাৰ number 2. তো 1 আৰু 2 যদি ইকুৱেট কৰি দিও তাৰ মানে ক'ব পাৰো যে sin inverse 63/65 আৰু cosine inverse 60/65 ৰ ভ্যালু এক্স্যাক্টলি সেম টু সেম হয়. তো আমি কি কৰিম sin inverse ৰ জায়গাত আমি লিখি দিম cosine inverse of 16 divided by 65. তো প্লাস আমাৰ নেক্সট টার্মটো আছে sin inverse of 16 divided by 65. এতিয়া আৰু একো ক্যালকুলেট কৰিব নালাগে. আমি sin inverse টোক ডেলিবাৰেটলি cosine inverse লৈকে কনভাৰ্ট কৰিছো বিকজ আমাৰ তাত এটা ফৰ্মুলা আছিল, ৰাইট? সিন্স sin inverse of x plus cosine inverse of x যদি থাকে তো এটো হৈ যায় equals to pi/2. তাৰ মানে এই x আৰু এই x টো ম্যাচ হ'ব লাগিব. তো আমাৰ কেছত x কি আছে 16/65 দুটা কেছতে হৈ যায়. তো এই গুটিটোৰ ভ্যালু কি হ'ব equals to pi/2 আৰু এটুকে তো আমাক শো কৰিব দিছিলে. তো equals to pi/2 আমি পাই গলো. তো কম যে এটোই হৈছে equals to the right hand side. তো আমি সাকসেসফুলি ইয়াতে ভেৰিফাই কৰিলো যে thus the left hand side equals to the right hand side. তো এইটোৱে আছিল আমাৰ আজিৰ লেকচাৰটো trigonometry যোনটো ইনভাৰ্স trigonometric function তো আমি শিকিলো. তো বহুতখিনি ফৰ্মুলাস আছে, বহুত প্ৰপাৰ্টিজ আছে. তো এবাৰ ভালকৈ চাবা, নোট ডাউন কৰি লবা, প্ৰেক্টিস কৰিবা. তো আজিৰ লেকচাৰটো আমি এইখিনিতে সমাপ্ত কৰো. See you in the next lecture. Thank you.